Hello guys, welcome back my channel Boy on Lens. আজি মই প্ৰথমে এটা ভিডিঅ' দিছিলোঁ য'ত কৈছিলোঁ যে ইলেকশ্যন কমিশ্যনে নতুন এটা প্ৰচেছ আৰম্ভ কৰিছে য'ত আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি লিংক কৰিব লাগে। মই এইটো ভিডিঅ'ত ক'ব খুজিছোঁ যে যিসকল মানুহৰ আধাৰ কাৰ্ড নাই তেওঁলোকে কি কৰিব আৰু NRCৰ কিছুমান প্ৰব্লেম আছে। NRCৰ কাৰণে কিছুমান ফিংগাৰপ্ৰিণ্ট লোৱা হৈছে যাৰ কাৰণে সেইসকল মানুহে আধাৰ কাৰ্ড পোৱা নাই। সেইসকল মানুহে কি কৰিব? চ' সেইটো চিন্তা কৰিবলগীয়া একো কথা নহয়। ইলেকশ্যন কমিশ্যনে এইটো কথাও চিন্তা কৰিছে, যাৰ কাৰণে বিহিত ব্যৱস্থা এটা কৰিছে। আৰু সেই ব্যৱস্থাটো কি মানে আধাৰ কাৰ্ড যদি আপোনাৰ নাই তেনেহ'লে আৰু কেইটামান ডকুমেণ্টছৰ নাম দি দিছে আমাক। আমি সেইখিনি ডকুমেণ্টছ তাতে আপলোড কৰিব লাগিব আৰু ভিডিঅ'টো চাই থাকিব। মই সেই প্ৰচেছখিনি আৰু সেইখিনি কি ডকুমেণ্টছ আছে মই সেইখিনি আপোনালোকক দেখাই দিম আৰু কেনেকৈ কৰিব লাগে সেইটোও মই দেখাই দিম। ভিডিঅ'টো সম্পূৰ্ণলৈকে শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা আগলৈকে ভিডিঅ' পাবলৈ। তো ভিডিঅ'টো চাই থাকক শেষলৈকে। মই এতিয়া কেনেকৈ সেইটো লিংক কৰোঁ কি কৰিব লাগে মই সম্পূৰ্ণ কৈ যাম, আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই যাব। প্লে ষ্ট'ৰত যাওক, প্লে ষ্ট'ৰত গৈ ইয়াতে মাৰক ভোটাৰ হেল্পলাইন এপ VHA মাৰিলেও আহি যাব। VHA মাৰিলে প্ৰথমতে আহিব ভোটাৰ হেল্পলাইন বুলি, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অপেন অপশ্যনটো আছে। মই যিহেতু ডাউনলোড কৰিছোঁ, আপোনালোকে ডাউনলোড কৰাৰ পিছত অপেন আহিব, আপুনি ডাইৰেক্ট অপেন কৰিব। অপেন কৰাৰ পিছত অকণমান টাইম ল'ব। তাৰপিছত চাওক ইয়াতে এইটোত আছে, চাওক ইয়াতে আছে, চাওক ভোটাৰ ৰেজিষ্ট্ৰেশ্যন বুলি আছে। ভোটাৰ ৰেজিষ্ট্ৰেশ্যনটো আছে, ইয়াতে ক্লিক কৰিব লাগিব। আমি ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ পিছত চাওক ইয়াতে ফৰ্ম 6B ইলেক্ট্ৰেল অথেণ্টিকেশ্যন ফৰ্ম 6B ইয়াতে ক্লিক কৰিব লাগিব। এইটো ঠাইত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ আমি ইয়াতে এতিয়া ক্লিক কৰিম। ক্লিকটো কৰাৰ পিছত ইয়াতে চাওক পেজ এটা খুলিব। তাৰপিছত লেটছ গো বুলি এটা অপশ্যন আছে, চাওক তলত এইটোত ক্লিক কৰিব লাগিব। এতিয়া আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো দিব লাগিব। মোবাইল নাম্বাৰটো দিয়াৰ পিছত OTP এটা আহিব। ইয়াতে মোবাইল নাম্বাৰ দিয়াৰ পিছত OTP এখন আহিব। OTPটো ইয়াতে মাৰিব লাগিব। এতিয়া OTPটো মাৰাৰ পিছত এইটো অপশ্যন এটা আহিব। ইয়াতে চাওক কি আছে, য়েছ আই হেভ এ ভোটাৰ ID নাম্বাৰ আৰু নো আই ডোণ্ট হেভ এ ভোটাৰ। এইটো মাৰিব নালাগে, আপোনাৰ যিহেতু ভোটাৰ ID আছে যাৰ কাৰণে আই হেভ এ ভোটাৰ ID মাৰিব। তাৰপিছত নেক্সট মাৰিব। ইয়াতে চাওক নেক্সট অপশ্যনটো আছে, এইটো নেক্সটটো এইটো আছে, নেক্সট অপশ্যনটো মাৰিব। এইটো নেক্সটত মাৰিলে তাৰপিছত কি কৰিব, চিলেক্ট কৰিব দিব। ষ্টেট চাওক ইয়াতে এটা অপশ্যন আছে, চাওক চিলেক্ট ষ্টেট বুলি দিছে। চিলেক্ট ষ্টেটত যাম, আমি গৈ আসাম চিলেক্ট কৰি দিম। আসাম চিলেক্ট কৰাৰ পিছত ওপৰত চাওক এটা খালী বক্স আছে য'ত ব্লিংকিং মাৰি আছে, এইটো খালী ঠাইটোত। এই খালী ঠাইটোত কি কৰিব লাগিব, ইপিক নাম্বাৰ মাৰিব লাগিব, যিটো আপোনাৰ ভোটাৰ আইডিৰ বাওঁপিনে থাকে। আৰু যদি ভোটাৰ ID নাই আপোনাৰ ভোটাৰ লিষ্টতো সেই নাম্বাৰটো থাকে, নাম্বাৰটো মাৰিব লাগিব। মই ইয়াতে মাৰি দিছোঁ। মাৰাৰ পিছত চাওক এটা অপশ্যন, এতিয়া যেতিয়া ভোটাৰ ID নাম্বাৰটো মাৰাৰ পিছত এইটোত মাৰিব লাগিব, ফেটছ ডিটেইলছ। মই এতিয়া এইটো মাৰাৰ পিছত চাওক, এইটো মাৰাৰ পিছত এটা অপশ্যন এটা আহিছে, চাওক উই হেভ ফাউণ্ড ৰেকৰ্ড ফৰ ইয়ৰ ইণ্টাৰ ভোটাৰ ID, প্লিজ ক্লিক অন প্ৰচিড বটন। যদি আপোনাৰ ভোটাৰ ID নাম্বাৰটো ভুল হৈছে তেনেহ'লে এইখিনি লিখাখিনি নাহিব, যিহেতু মোৰ নাম্বাৰটো মাৰা কাৰেক্ট হৈছে যাৰ কাৰণে এইখিনি আহিছে। চ' আমি এতিয়া কি কৰিম, প্ৰচিড অপশ্যনটোত মাৰিম। প্ৰচিডত মাৰিলোঁ। মাৰাৰ পিছত চাওক আপুনি মই যিটো ভোটাৰ ID নাম্বাৰ মাৰিছোঁ এইখিনি ডিটেইলছখিনি আহি যাব। তাৰপিছত আকৌ কি কৰিব লাগিব, নেক্সট মাৰিব লাগিব। নেক্সট মাৰাৰ পিছত যিহেতু এটা ডিটেইলছখিনি আহিছে, ইয়াতে চাওক এটা অপশ্যন এটা আছে, অলপমান তলত শ্লাইড কৰি দিলে চাব ইয়াতে কি দিয়া আছে, আই এম নট এবল টু ফাৰ্নিছ মাই আধাৰ নাম্বাৰ বিকজ আই ডোণ্ট হেভ আধাৰ নাম্বাৰ। চ' এতিয়া কি কৰিব লাগিব, ইয়াতে ক্লিক এটা কৰিব লাগিব, এইটো ঠাইত ক্লিক কৰিব লাগিব। চ' আমি ইয়াতে ক্লিক কৰি দিছোঁ। চাওক ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে কেইটামান এটা অপশ্যন আছে, চাওক চিলেক্ট ডকুমেণ্টছ ফৰ ইলেক্ট্ৰেল অথেণ্টিকেশ্যন। যিহেতু আমাৰ আধাৰ নাই, চ' আমি ইয়াতে এইটো ক্লিক কৰিব লাগিব। আৰু যদি আধাৰ নাম্বাৰ আছিল তেনেহ'লে আমি ইয়াতে আধাৰ নাম্বাৰ বহাই দিলোঁ হয়। এইটো ক্লিক কৰাৰ আমাৰ দৰকাৰে নাই, চ' এতিয়া আমি কি কৰিম, এইটোৰ অপশ্যনত যাম। ইয়াতে চাওক কেইটামান ডকুমেণ্ট দিয়া আছে, ইয়াতে চাওক এইকেইটামান ডকুমেণ্টছ আছে। কিছুমান ডকুমেণ্টছত কি দিছে, MGNREGA জব কাৰ্ড, পাছবুক উইথ ফটোগ্ৰাফ ইছ্যুড বাই বেংক
or post office, health insurance smart card under scheme of Ministry of Labor, driving license PAN card smart card issued by RJ under NPR Indian passport, pension document with photograph, service identity card with photograph issued by employees by central state or PSUs public limited companies, official identity card issued by the MP MLS and MLCS, unique identity identity ID card issued by MO Social Justice and এম্পাৱাৰমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। এইখিনিৰ ভিতৰত যিকোনো এটা ডকুমেণ্টছ আপুনি চিলেক্ট কৰিলেই হ'ব। মই জাষ্ট আপোনালোকক ডেমো এটা দিছোঁ, মই এতিয়া খালি পান কাৰ্ডটো মই চিলেক্ট কৰিম। এনে জাষ্ট ডেমো এটা দেখাই দিছোঁ, আপোনালোকে এনেকৈ কৰিব। পান কাৰ্ডটো চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত চাওক ইয়াতে তলত এটা অপশ্যন আহি গ'ল, আপলোড বুলি এটা অপশ্যন আছে। এতিয়া আপলোড কৰিব লাগে, যিহেতু আমি পান কাৰ্ড চিলেক্ট কৰিছিলোঁ, পান কাৰ্ডটো আপলোড কৰিব লাগিব। মই এইটো ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক কেমেৰা আৰু গেলেৰী হ'ব। যদি ফটোটো আপুনি মাৰিছে পান কাৰ্ডৰ দেন গেলেৰী মাৰিব, আৰু যদি ফটোটো লগে লগে মাৰিব খোজে তেনেহ'লে কেমেৰাত মাৰিম। মই কেমেৰাটোত মাৰিছোঁ, মোৰ চাওক কেমেৰাটো অন হৈ গৈছে। কেমেৰাত ক্লিক কৰাৰ লগে লগে বেক কেমেৰাটো অন কৰি ল'ব। কেমেৰাত মাৰাৰ লগে লগে এইটো পান কাৰ্ডটো তলত হ'ব। মই জাষ্ট এনে ডেমো দিছোঁ, যাৰ কাৰণে মই এটা ফটো মাৰিলোঁ। ফটোটো এনেকৈ উঠাব, উঠোৱাৰ পিছত অ'কে মাৰি দিব। ইয়াতে চাওক অ'কে অপশ্যন আহিছে, অ'কে মাৰি দিব। অ'কে মাৰাৰ লগে লগে আপোনাৰ এইটো কেমেৰাৰ চাইজটো মিলাব, আপুনি মিলাই ল'ব। যদি আপোনাৰ ডকুমেণ্টছটো আছে আপুনি ক্ৰপ কৰি মিলাই ল'ব। মই জাষ্ট মাৰি দিছোঁ। যিটো ওপৰত ৰাইট চাইড আছে মাৰি দিয়াৰ লগে লগে চাওক ইয়াতে ভিউ এটা হৈছে। চাওক এতিয়া ভিউ এটা হৈছে, প্ৰিভিউ বুলি। এতিয়া চাওক আপুনি যিটো ফটো মাৰিছে এতিয়া আহি গৈছে, আৰু যদি আপুনি চাব খোজে ভালকৈ প্ৰিভিউত মাৰিলে আপুনি চাব পাৰিব। সেইটো কৰিব। তাৰপিছত এইটো কৰাৰ পিছত ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দিব লাগিব। মোবাইল নাম্বাৰ এটা দিয়াৰ পিছত ডান মাৰিব। তাৰপিছত প্লেচ দিব লাগিব। প্লেচ ছাপ'জ মই দি দিলোঁ গোৱালপাৰা। আৰু ইমেইল আছে যদি ইমেইল দি দিব, নাই যদি একো নাই দিব নালাগে। ষ্টাৰ মাৰ্ক আছে যিবিলাকত সেইবিলাক দিবই লাগিব। তাৰপিছত ডান মাৰিব। ডান মাৰিলে আপুনি যিখিনি ডিটেইলছ আছে, আপোনাৰ ভোটাৰ আইডি নাম্বাৰ, আপোনাৰ ভোটাৰ আইডি নাম্বাৰ আহিব, আপোনাৰ ফোন নাম্বাৰ আহিব, আপোনাৰ নামটো আহিব, আৰু আপলোড কৰা ফটোটো আহিব, আৰু কি চিলেক্ট কৰিছে সেইটো আহি যাব। তাৰপিছত এইটো কি কৰিব, ফাইনেলি আপুনি কি কৰিব, চোৱাৰ পিছত কনফাৰ্ম মাৰি দিব। কনফাৰ্মটো মাৰি দিয়াৰ পিছত আপোনাৰ ফৰ্মটো ছাবমিট হ'ব, আৰু একনলেজমেণ্ট নাম্বাৰ এটা ওলাব। সেইটো ওলালে আপোনাৰ ফৰ্মটো ছাবমিট হৈ গ'ল। এনেদৰে ভোটাৰ আধাৰ কাৰ্ড নাথাকিলে অন্য ডকুমেণ্টছেৰে আমি ভোটাৰ আইডিৰ লগত আধাৰ ডকুমেণ্টছ আমি লিংক কৰিব পাৰি। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, সকলোৱে যাতে বস্তুখিনি জানে। থেংক ইউ।